নমস্কাৰ আপোনালোক সকলোকে দিনক দিনে পলিউশ্যনৰ মাত্ৰা যেনেকৈ বাঢ়ি গৈ আছে ঠিক তেনেকৈ হাৰ্টৰ ৰোগীৰ সংখ্যাও বাঢ়ি গৈ আছে বা লাংজনিত ৰোগৰ সংখ্যাও বাঢ়ি গৈ আছে এটা সমীক্ষাত পোৱা গৈছে যে যোৱা বছৰ মানে 2021 ইনক্লুডিং COVID-19ত হৃদজনিত ৰোগত 6 মিলিয়ন মানে 60 লাখ মানুহৰ মৃত্যু হৈছে তাৰোপৰি দেখা যায় যিসকল 5 বছৰৰ তলৰ শিশু তেওঁলোকৰ এই ৰোগত কবলত বেছিকৈ পৰা যায় অৰ্থাৎ এজমেটিক প্ৰবলেমত বহুতো শিশুৰ মৃত্যুমুখত পৰে কিন্তু আপুনি জানেনে যে এটা সিম্পল প্ৰাণায়ামৰ জৰিয়তে অৰ্থাৎ সহজ প্ৰাণায়ামৰ জৰিয়তে আপুনি এই ৰোগৰ পৰা বাচি থাকিব পাৰে তাৰোপৰি ইনফ্লুৱেঞ্জা টাইফয়েড বা বিভিন্ন ধৰণৰ কাহৰ পৰাও এই প্ৰাণায়ামৰ জৰিয়তে আমি হাত সাৰি থাকিব পাৰোঁ তো বলক আমি আজি জানো যে সেই প্ৰাণায়ামটো কেনেকৈ কৰে সো আমি শিৱানন্দ সৰস্বতীয়ে 10টা সহজ প্ৰাণায়াম আমাক দি থৈ গৈছে গোটেই মানৱ সমাজৰ কাৰণে দি থৈ গৈছে তেওঁৰ অৱদান বহুতো আছে তাৰ ভিতৰত এই সহজ প্ৰাণায়াম 10টা অন্যতম আৰু আপোনালোকে এই প্ৰাণায়ামকেইটা কৰিলে বিভিন্ন ধৰণৰ ৰোগৰ পৰা আপুনি হাত সাৰি থাকিব পাৰে এতিয়া আমি কৰি দেখাম যে এই সহজ প্ৰাণায়াম নম্বৰ 3 এইটো কেনেকৈ কৰে তো প্ৰাণায়ামটো অতি সহজে আমি কৰিব পাৰোঁ প্ৰথমতে আপুনি যিকোনো ধ্যানাসনত বহিব বা চকীত বহিও এই প্ৰাণায়ামটো কৰিব পাৰে তাৰপিছত উশাহ লৈ ডিঙিটো ওপৰফালে দাঙিব আৰু উশাহ এৰি ডিঙিটো তলফালে লৈ যাব এই প্ৰাণায়ামটোৰ সময়ত আপোনালোকে যিমান উশাহ লয় তাতকৈ বেছিকৈ এৰিব চেষ্টা কৰিব অৰ্থাৎ যদি আপুনি 2 ছেকেণ্ড উশাহ লয় তেতিয়াহ'লে 4 ছেকেণ্ড এৰিব চেষ্টা কৰিব আৰু এই প্ৰাণায়ামটো 2 পৰা 4 মিনিট সময় পৰ্যন্ত আমি কৰিব পাৰোঁ ৰাতিপুৱা বা আবেলি আপুনি যিকোনো সময়তে কৰিব পাৰে আৰু এই প্ৰাণায়ামটোৰ কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাই সকলো মানুহে এই প্ৰাণায়ামটো কৰিব পাৰে তো তেতিয়াহ'লে আপুনি এই প্ৰাণায়ামটো কৰক আৰু আপোনাৰ লাং হাৰ্ট সুস্থ ৰাখক তাৰোপৰি বিভিন্ন ধৰণৰ এনেকুৱা দুৰাৰোগ্য ৰোগৰ পৰা আপোনাৰ শৰীৰটোক বচাই ৰাখক